বর্তমান গরমর বন্ধ আর যেহেতু আজি রবিবার অর্থাৎ দেওবার আর দেওবারর দিনটুত কিন্তু দেখিবলে পোয়া গৈছে যে গুয়াহাটিত অবস্থিত জি বিজ্ঞান কেন্দ্র আর এই বিজ্ঞান কেন্দ্রটোত এতিয়া হৰু হৰু কনকন লড়াছলৰ পৰা আদি করে বহু লোক ইয়াতে উপস্থিত আছে তেওঁলোকে এই বিজ্ঞান কেন্দ্রটোত কেনেদৰে কি আছে সেই সমূহ সাবলৈকে তেওঁলোকে উপস্থিত হৈছে যেহেতু গরমর বন্ধ আর এই গরমর বন্ধটোৰ কারণে যেহেতু হৰু হৰু কনকন জি লড়াছলৈ আছে বা যিহমো ছাত্র ছাত্রী আছে তেওঁলোকে কিন্তু এই গরমর এটা মাহ তেওঁলোকে বহুত খুব সুন্দরকে তেওঁলোকে আসলে সদায় নিতেও নিতেও নতুন নতুন ঠাইলৈকে ফুৰিবলৈ যাবলৈ তেওঁলোকে হেঁপাহ কৰে আৰু যিহেতু এই সন্দৰ্ভত যিহেতু গৰমৰ বন্ধৰ আজি ৰবিবাৰ আৰু এই অন্তিমটো ৰবিবাৰত কিন্তু দেখিবলৈ পোৱা গৈছে যে গুৱাহাটীস্থিত যি খানাপাৰাত যি ছায়েন্স মিউজিয়াম আছে সেই ছায়েন্স মিউজিয়াম বিজ্ঞান কেন্দ্ৰটোত এতিয়া বৰ্তমান লোকে লুকাৰণ্য হৈ পৰিছে মোৰ সৈতে ভিডিঅ' জাৰ্ণেলিষ্ট অনিৰ্বাণ আছে মই তেখেতক দেখিবলৈ চেষ্টা কৰিছোঁ যিহেতু লোকে লুকাৰণ্য হৈ থকা এক খুব সুন্দর এক পরিবেশ দেখিবলৈ পোৱা গৈছে আৰু গরমর বন্ধ আৰু গরমর বন্ধ বুলি ক'লে আপোনালোকে সকলোৱে জানে যে ছাত্র ছাত্রীর মনত এক ধরনের নতুন নতুন ঠাইৰ পরিকল্পনা আহে কত যাব কেনেকৈ কি করব আমি আগুৱাই যাবলৈকে চেষ্টা করিম যে এনেকৈ এক পরিস্থিতি খুব সুন্দর এক পরিস্থিতি দেখিবলৈ পোৱা গৈছে তেওঁলোকে ছায়েন্স মিউজিয়ামটোত আহিছে বা ছায়েন্স মিউজিয়ামত কেনেদৰে তেওঁলোকে কি কি আছে যেহেতু ইয়াতে পুৰণি কিছু বহু কিছু আছে চাবলগীয়া বহুতো আসলে বিজ্ঞানের লগত জড়িত যিসমূহ বস্তু আছে সকলো চাবলৈকে তেওঁলোকে হেঁপা যেহেতু ইয়াতে আহে বহু শিক্ষাও পাব বা বহুতো ধরনের নজনা কথা জানিবলৈ পাব আমি যেহেতু আমি দেখুৱাইছোঁ এনেদৰে বহু লোক ইয়াতে আহিছে সৰু সৰু কণ কণ ল'ৰা ছোৱালী যিসমূহ ছাত্র ছাত্রী আছে আৰু নিজৰ অভিভাৱক বা নিজৰ পিতৃ মাতৃৰ লগত আহিছে আৰু পিতৃ মাতৃয়ে যেহেতু তেওঁলোকে খুব সুন্দৰকৈ এইসমূহ বস্তুৰ কথা এটা এটাকৈ তেওঁলোকে জনাই জনাই গৈ আছে যিহেতু বিজ্ঞানৰ লগত জড়িত এই যে বিজ্ঞান কেন্দ্ৰ আৰু এই বিজ্ঞান কেন্দ্ৰটো এক খুব সুন্দৰ পৰিৱেশ দেখিবলৈ পোৱা গৈছে আমি আগুৱাই যাবলৈকে চেষ্টা কৰিম যিহেতু মোৰ ভিডিঅ' জাৰ্ণেলিষ্ট অনিৰ্বাণে দেখুৱাইছে খুব সুন্দৰ এক পৰিৱেশ বুলি ক'ব লাগিব গরমর বন্ধ আর গরমর এই বন্ধটোত এমাহ জোড়া যে গরমর বন্ধ দিয়ে আর এই গরমর বন্ধটোত সৰু সৰু ল'ৰা ছোৱালী যেহেতু পিতৃ মাতৃক এই মানে নিত নতুন নতুন ঠাইলৈকে যোৱাৰ বাবে তেওঁলোকে আমনি কৰি থাকে তাতেও কিন্তু চাবলৈ আসলে গুৱাহাটী মহানগৰত বুলি নহয় ৰাজ্যত বহুত সুন্দৰ সুন্দৰ ঠাই আছে তাৰ লগতে কিন্তু গুৱাহাটী মহানগৰত যে খানাপাৰা স্থিত যে ছায়েন্স মিউজিয়াম আছে আৰু ছায়েন্স মিউজিয়াম এতিয়া সৰু সৰু ল'ৰা ছোৱালীক লৈ কিনে তেওঁলোকৰ পিতৃ মাতৃসকলে আহি কিনে তেওঁলোকে আজি দিনজোৰা যি ইয়াৰে যি ভিতৰ চৰত সোমাই তেওঁলোকে খুব সুন্দৰ এক বিজ্ঞানৰ লগত জড়িত যিসমূহ বস্তু আছে সকলো তেওঁলোকক দেখুৱাই গৈছে আমিও দেখুৱাই গৈছোঁ আপোনালোকে চাই আছে যে আমি আগুৱাই যাবলৈকে চেষ্টা কৰিম খুব সুন্দৰ এক পৰিৱেশ বুলি ক'বলৈকে আমি দেখুৱাই যাম বা তেওঁলোকৰ লগত কথা পাতিবলৈ চেষ্টা কৰিম যিহেতু এনেদৰে লোকে লোকাৰণ্য হৈ পৰিছে যি খানাপাৰা স্থিত যিসমূহ ছায়েন্স মিউজিয়াম আছে বিজ্ঞান কেন্দ্ৰ আছে এই বিজ্ঞান কেন্দ্ৰটোত এতিয়া লোকে লোকাৰণ্য পৰিৱেশ আমি কিছু লোকৰ পৰা জানিবলৈ চেষ্টা কৰিম আচলতে আজি যি এই যে গৰমৰ বন্ধৰ বাবে তেওঁলোকে ছায়েন্স মিউজিয়ামলৈকে আহিছে আমি দেখুৱাবলৈ চেষ্টা কৰিম বা তেওঁলোকৰ পৰা জানিবলৈ চেষ্টা কৰিম কেনেদৰে তেওঁলোকৰ পৰিকল্পনা বা কেনেদৰে তেওঁলোকে ইয়াতে আহিছে বা ক'ৰ পৰা আহিছে বহু ধৰণৰ কথা আচলতে আহি পৰা আমি তেওঁলোকৰ লগত কথা পাতিবলৈ চেষ্টা কৰিম মোৰ নাম নাছৰিন চুলতানা আচ্ছা আজি ছায়েন্স মিউজিয়ামত আহি কেনেকুৱা লাগিছে ভালেই লাগিছে কি কি চালা বহুত বস্তু চালোঁ কাৰ লগত আহিছা মা দেউতা আৰু বহুত আছে গৰমৰ বন্ধত আৰু ক'ত ক'ত গ'লা চিৰিয়াখানা শ্ৰদ্ধাঞ্জলি গাঁৱত গৈছিলোঁ গরমৰ বন্ধ বুলি ক'লে আসলতে পিতৃ মাতৃসকলক তেওঁলোকে বৰ আমনি কৰে যে ক'ত যাম নতুন নতুন ঠাইলৈকে যাবলৈ চেষ্টা কৰে যিহেতু আপুনি তেওঁৰ পিতৃ হিচাপে তেওঁ কেনেদৰে আমনি কৰিছে বা গৰমৰ বন্ধ ক'লৈ গ'লে গৈছে এনে ল'ৰা ছোৱালীক ঘূৰিব কাৰণে অলপ ভাল লাগে তেখেতসকলে ভাল পায় যে ঘূৰিলে ভাল লাগে গাঁৱত গৈছিলোঁ গাঁৱৰ পৰা এতিয়া চাইছ মই লৈছোঁ এতিয়া এতিয়া দেখাবৰ কাৰণে লৈছোঁ আৰু বস্তুবিলাক দেখাম আৰু নেক্সট আৰু কলাক্ষেত্ৰত যাম সেইকাৰণে তাহাঁতৰ মনটো অলপ ধন্যবাদ যিহেতু এনেদৰে কিছু লোকৰ পৰা আৰু কিছু লোকৰ পৰা আমি জনাবলৈ চেষ্টা কৰিম যে তেওঁলোকৰ আচলতে এই ছায়েন্স মিউজিয়ামত আহি তেওঁলোকে কেনে পালে বা ছায়েন্স মিউজিয়ামত আহি বহু আচলতে নজনা কথা শিকিব পৰা যায় আমি তেওঁলোকতো কথা পাতিবলৈ চেষ্টা কৰিম আৰু কিছু লোক আছে আমি আগুৱাই যাবলৈকে চেষ্টা কৰিম যিহেতু ভিডিঅ' জাৰ্ণেলিষ্ট উপস্থিত মোৰ লগত আছে এই ভিডিঅ' জাৰ্ণেলিষ্টে দেখুৱাবলৈ চেষ্টা কৰিব যে আগত আৰু কিছু বৈজ্ঞানিকৰ লগত জড়িত বা বৈজ্ঞান কেন্দ্ৰৰ লগত জড়িত যিসমূহ আছে ইয়াৰে কিছু এনেকুৱা ঠাই বস্তু আছে যিসমূহ বস্তু আচলতে সৰু সৰু ল'ৰা ছোৱালী নাজানে বা ছাত্ৰ ছাত্ৰীসকলে নাজানে আমি তেওঁলোকৰ পৰা জানিবলৈ চেষ্টা কৰিম যে আচলতে এই ছায়েন্স মিউজিয়ামত তেওঁলোকে আহিছে বহু কিছু নজনা বস্তু চাবলৈ আহিছে আমি দেখুৱাবলৈ চেষ্টা কৰিম যিহেতু এনেদৰে কিছু লোক পিতৃ মাতৃসকলো তেওঁলোকৰ নিজৰ নিজৰ সৰু সৰু কণ কণ ল'ৰা ছোৱালীৰ লগত আহিছে আমি তেওঁলোকৰ পৰা জানিবলৈ চেষ্টা কৰিম একচুৱেলি আমি ধুবুৰীৰ পৰা আহিছোঁ ইমান দূৰৰ পৰা আপোনালোকে ছায়েন্স মিউজিয়ামত আহিছে নহয় একচুৱেলি আমি বেলেগ এখন কামত আহিছিলোঁ কিন্তু আজি মানে যোৱা নহ'ল সেইকাৰণে মানে আমি ইয়াতে ল'ৰাই জিদ কৰি আছে বোলে ছায়েন্স মিউজিয়াম ফুৰিবলৈ যাম গতিকে ছায়েন্স মিউজিয়াম দেখাব আনিলোঁ আৰু গৰমৰ বন্ধ বুলি ক'লে নিজৰ নিজৰ ল'ৰা ছোৱালীয়ে নিজৰ পিতৃ মাতৃক বৰকৈ আমনি কৰে হয় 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 এইটোতো হয় কিন্তু একচুৱেলি গৰমৰ বন্ধত মানে আহাৰটোও প্ৰব্লেম ইমান গৰম মানে গুৱাহাটীত মানে আমি অহাৰ পিছৰ পৰাই খুব গৰম পাই আছোঁ ধুবুৰীত অলপ গৰম থাকিলেও ইমান গৰম নাছিল
ইয়াত অহাৰ পিছত বহুত আমনি পাইছোঁ গৰমত ফুৰাটো। তো কি কৰিম, উপায় নাই, এতিয়া ল'ৰা ছোৱালী জিত কৰিলে তো আহিবই লাগিব। সুন্দৰ এক আচলতে তেওঁলোকৰ আচলতে মনৰ ভাৱ, যিহেতু ল'ৰা ছোৱালী বৰ আমনি কৰি থাকে, কাৰণ গৰমৰ বন্ধ বছৰত এটা মাহতহে গৰমৰ বন্ধ পোৱা যায়। সেই গৰমৰ বন্ধত তেওঁলোকে ক'ত যাব সেই লৈ কিন্তু বহুতো ব্যস্ত হৈ থাকে। যিহেতু এই গৰমৰ বন্ধ বুলি ক'লে আগতীয়াকৈ নিজৰ নিজৰ ল'ৰা ছোৱালী বা নিজৰ নিজৰ যিসমূহ ছাত্ৰ ছাত্ৰী আছে, সেই ছাত্ৰ ছাত্ৰীসকলে কিন্তু নিজৰ পিতৃ মাতৃকে হওক বহু ধৰণৰ আমনি কৰি থাকে, বা গৰমৰ বন্ধ আহিছে ক'লৈকে যাম কি যাম সেই ভাবি কিন্তু দেখিবলৈ পোৱা গৈছে। নিজৰ পিতৃ মাতৃয়ে তেওঁলোকক সৰু সৰু ল'ৰা ছোৱালী কণ কণ ল'ৰা ছোৱালী আহি লৈ আহি তেওঁলোকে ছায়েন্স মিউজিয়ামত আহিছে আজি দেখিবলৈ। আমি আৰু কিছু দৃশ্য দেখুৱাবলৈ চেষ্টা কৰিম, লগতে আৰু কিছু লোকৰ পৰা ভাষ্য ল'বলৈ চেষ্টা কৰিম, যিহেতু তেওঁলোকৰ বহু আচলতে কথা আছিলে। এই ছায়েন্স মিউজিয়াম বুলি ক'লে তেওঁলোকৰ মনতো বহুত কথা আহে, যিহেতু ল'ৰা ছোৱালী বুলি ল'ৰা ছোৱালী আচলতে আজিকালি যিটো পৰিস্থিতি দেখিবলৈ পোৱা গৈছে যে মোবাইলৰ লগত জড়িত থাকে, যি কণ কণ ল'ৰা ছোৱালী আছে মোবাইলৰ লগত জড়িত থাকে। কিছুমান এনেকুৱা ঠাই আছে যিখিনি ঠাইত চাবলগীয়া বা জনাবলগীয়া বা জানিব পৰা কিছু এনেকুৱা ঠাই আছে, তাতো লৈ যাবলৈকে চেষ্টা কৰিছে। যিহেতু আমি আমনি কৰিবলগীয়া হয় যিটো গৰমৰ বন্ধ বুলি ক'লে, তেওঁলোকে অ'ত যাম বুলি কৈ থাকে। আজি ছায়েন্স মিউজিয়ামত নাই, আচলতে যিমান গৰম সেই গৰমৰ কাৰণে আগত যদিও যোৱা হৈছে, এতিয়া অন্তিম ৰবিবাৰ আৰু স্কুল খুলিব 1 তাৰিখৰ পৰা, গতিকে গোটেই পৰিয়ালক লৈ আজি চাবলৈ আহিছোঁ যদিও গৰমৰ কাৰণে সিমান আনন্দ পোৱা নাই, কিন্তু চাই ভাল লাগিছে। ইয়াতে সোমাইছোঁ, তাতে বেহীত গৈছিলোঁ, গতিকে আপুনি গুৱাহাটীত? মই গুৱাহাটীতে থাকোঁ। যিহেতু তোমাৰ মানে এতিয়া বেছি সময় হোৱা নাই আমাৰ সোমাই, এতিয়া আমি ফাৰ্ষ্ট অফ অলটো সিফালৰ পৰা আহিলোঁ, বলটো দেখিলোঁ, আকৌ মিৰৰ্জীখন চালোঁ, ফানি মিৰৰ্জীখন, আকৌ এতিয়া কেমিষ্ট্ৰি লেবত সোমালোঁ এবাৰ। আৰু ক'ত ক'ত গ'লা? মই গাঁৱৰ ঘৰত গৈছিলোঁ, আকৌ শ্বিলং গ'লোঁ। স্কুল খুলিব ভাল লাগিছে নেকি? বেয়া লাগিছে? ভালেই লাগিছে, স্কুল খুলিব আৰু। এনেদৰে এটা মাহৰ অন্তত যিহেতু বছৰৰ এই মাহটোৰ কাৰণে সকলোৱে ছাত্ৰ ছাত্ৰী নিজৰ নিজৰ ল'ৰা ছোৱালীয়ে বৰকৈ আচলতে অপেক্ষা কৰি থাকে যে কেতিয়া গৰমৰ বন্ধ আহিব। যিহেতু এনেদৰে বহুতো গুৱাহাটী মহানগৰীত আৰু বহু কিছু ঠাই আছে, বা ৰাজ্যতো আৰু বহু কিছু ঠাই আছে য'ত কিছু নজনা কথা শিকিব পৰা যায়, য'ত গ'লে বহু কথা জানিব পাৰে। সেই সন্দৰ্ভত কিন্তু আজি গুৱাহাটীস্থিত যি খানাপাৰাত এই যি বৈজ্ঞানিক কেন্দ্ৰ আছে, সেই বিজ্ঞান কেন্দ্ৰটোত যিহেতু এতিয়া লোকে লোকাৰণ্য হৈ আছে বা বহুতো ধৰণৰ কথা ইয়াতে চাবলৈ হেঁপাহ কৰিছে। বাইদেউ আপোনাৰ মই হেৰি ৰূপনগৰৰ পৰা আহিছোঁ। গৰমৰ বন্ধ আজি যিহেতু ৰবিবাৰ, আজি ইয়াতে আহিছে, কেনেকুৱা পালে? ভাল লাগিছে, সেইকাৰণে আহিছোঁ আজি গৰমত। লৈ আহিলে? এই মোৰ হাজবেণ্ড আৰু ল'ৰা ছোৱালীজনী। তেওঁলোকেতো বৰকৈ আমনি কৰি থাকে গৰমৰ বন্ধ এটা মাহ বুলি ক'লে। ক'তো যোৱা নাই গৰমত, এইবাৰহে প্ৰথম আহিছোঁ, ক'তো যোৱা নাই গৰমৰ কাৰণে, ক'তো যাব পৰা নাই, সেইকাৰণে লৈ আহিছোঁ আজি মিউজিয়ামত। স্কুলটো খুলিবই, সেইকাৰণে আহিছোঁ। যিহেতু আৰু কিছু সৰু সৰু কণ কণ ল'ৰা ছোৱালী আছে, তেওঁলোকৰ পৰা আমি জানিবলৈ চেষ্টা কৰিম যে আচলতে ছায়েন্স মিউজিয়ামত বহু আচলতে নজনা কথা জানিব পৰা যায়। আমি আৰু আগুৱাই যাবলৈকে চেষ্টা কৰিম, যিহেতু ছায়েন্স মিউজিয়ামত বহু কিছু এনেকুৱা মানে ইনষ্ট্ৰুমেণ্টবিলাক আছে যিবোৰ ছায়েন্সৰ লগত বা বিজ্ঞানৰ লগত জড়িত হৈ আছে। আমি আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিছোঁ, অনিবাৰে দেখুৱাইছে, এনেও বহুত আচলতে ভিৰ হোৱা পৰিলক্ষিত হৈছে। যিহেতু আজি দেওবাৰ, আৰু দেওবাৰৰ বাবে সকলোৱে নিজৰ নিজৰ যি পিতৃ মাতৃসকলে ঘৰতে থাকে সেই সন্দৰ্ভত সেই লৈ কিন্তু তেওঁলোকে নিজৰ ল'ৰা ছোৱালীবিলাকক ওলাই আহিছে, আমি দেখুৱাবলৈ চেষ্টা কৰিছোঁ। খুব সুন্দৰ এক পৰিৱেশ বুলি ক'ব লাগিব। যিহেতু আমি ৰাষ্ট্ৰীয় বিজ্ঞান কেন্দ্ৰ আমি ভিতৰ চৰত দেখুৱাবলৈ চেষ্টা কৰিছোঁ, যিহেতু আজি ৰবিবাৰ, ৰবিবাৰৰ কাৰণে কিন্তু বহু লোকে লোকাৰণ্য হৈ পৰিছে, আৰু এতিয়াও শাৰী পাতি তেওঁলোকে টিকেট কাউণ্টাৰত তেওঁলোকে ৰখি আছে যে ছায়েন্স মিউজিয়ামলৈকে যাব, যিহেতু আজি ৰবিবাৰৰ কাৰণে। আৰু গৰমৰ বন্ধ শেষ হোৱাৰ ফালে যিহেতু আজি আৰু 3টা দিন মাত্ৰ বাকী আছে, 3টা দিন পিছত গৰমৰ বন্ধ শেষ হৈ যাব, আৰু ল'ৰা ছোৱালীৰ আকৌ পুনৰ সেই স্কুলৰ সেই জীৱন আকৌ ঘূৰি আহিব, আকৌ তেওঁলোকে সেই স্কুললৈকে যাব, তেওঁলোকৰ আচলতে ব্যস্ত হৈ পৰিব, পঢ়া শুনাৰ বাবে ব্যস্ত হৈ পৰিব। যিহেতু এই এটা মাহৰ কাৰণে তেওঁলোকে অপেক্ষা কৰি থাকে, যিহেতু সেই এটা মাহ এতিয়া শেষ হ'ব ওলাইছে। যিহেতু আমি দেখুৱাইছোঁ ইয়াৰ ভিতৰ চৰাৰ যি পৰিৱেশ, সৰু সৰু কণ কণ ল'ৰা ছোৱালী বহুত ফূৰ্তিত তেওঁলোকে আচলতে ধুমধামেৰে তেওঁলোকে যি ছায়েন্স মিউজিয়ামৰ যি ভিতৰ চৰা দেখিবলগীয়া কিছু বস্তু আছে সেই বস্তু তেওঁলোকে চাই বহুতো আচলতে আমেজ লৈছে। সেয়ে আমি তেওঁলোকক কিছু কথা পাতিছোঁ, তেওঁলোকে বহুত সুন্দৰকৈ তেওঁলোকৰ যি চাই ভাল লগা সেই দৃশ্য আমাক সেই কথা আমাক সোঁৱৰি কৈছে। আচলতে খুব সুন্দৰ এক পৰিৱেশ বুলি ক'ব লাগিব। এনেদৰে আমাৰ সৈতে চাই থাকিব এনি ভাৰত 24। ৰব, আপুনি যে এটা অপৰাধ কৰিবলৈ গৈ আছে আপুনি জানেনে? এই নাবালিকা গৰাকীক এতিয়াই বিয়াত বহুৱাটো যে এটা অপৰাধ আপুনি জানেনে? অপৰাধ কেনেকৈ?
মোৰ ছোৱালী মোৰ কথা তুমি যিয়েই নোকোৱা ভূঞা ওঠৰ বছৰৰ তলৰ যিকোনো কন্যা সন্তানৰ বিয়া দিলেই আইনগতভাৱে এক দণ্ডনীয় অপৰাধ বিয়া দিয়াজন যিমান দায়ী বিয়া পতাজনো সমানে দায়ী এতিয়া তাই পঢ়া শুনা কৰাৰ বয়স খেলা ধূলা কৰাৰ বয়স তাইক খেলিবলৈ দিয়ক পঢ়িবলৈ দিয়ক আৰু চাব এদিন আপুনি তাইক লৈ গৌৰৱ অনুভৱ কৰিব পাৰিব এতিয়াই তাইক সংসাৰৰ বুজা দি তাইৰ ভৱিষ্যত জীৱনটো অন্ধকাৰ কৰাৰ অধিকাৰ তোমাৰ জানো আছে মোৰ ভুল হৈ গল মাজনী মোক ক্ষমা কৰিবা শিক্ষা লৰা ছোৱালী উভয়ৰে প্ৰাপ্য আৰু অধিকাৰ আপোনাৰ কন্যা সন্তানক তাইৰ এই প্ৰাপ্যৰ পৰা বঞ্চিত নকৰাব বাল্য বিবাহ ভাৰতীয় আইনৰ দ্বাৰা বিহিত এক দণ্ডনীয় অপৰাধ এনে অপৰাধ কৰি আপোনাৰ কন্যা সন্তানৰ ভৱিষ্যত অন্ধকাৰৰ মাজলৈ ঠেলি নিদিব